my brain. Welcome back to my another video. আজি আমি আপোনালোকক দেখাবলৈ গৈ আছো নিউ হাফলং। ফ্ৰেণ্ডছ, এয়া আমাৰ নিউ হাফলং। আজি আমাৰ ট্ৰেভেলিং ভিডিঅ'ত দেখাবলৈ গৈ আছে আপোনালোকক নিউ হাফলং, অসমৰ এটা অংশ। ফ্ৰেণ্ডছ, এয়া নিউ হাফলঙৰ ৰেল ষ্টেচন। আপোনালোকে দেখিছেই কি ধুনীয়া মনোমোহা প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰা আৰু অতি পৰিষ্কাৰ কৰি ৰেল ষ্টেচনটো ৰাখিছে। ফ্ৰেণ্ডছ, এয়া ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্যৰে অতি মনোমোহা দৃশ্য, চাই থাকিলে চাই থাকিব মন যায়। আপোনালোকক দেখাই আছোঁ যিহেতু আমাক ৰাতি 3টা বজাতে ৰেলখনে নমাই দিলে, সেইকাৰণে অলপমান আপোনালোকে ভিডিঅ'টোত এন্ধাৰ এন্ধাৰ দেখিব। ফ্ৰেণ্ডছ, এয়া অসমীয়া জাতি জনগোষ্ঠীৰ সকলো ধৰণৰ বিহু নৃত্য আৰু বিভিন্ন ৰকমৰ ডেন্স। ফ্ৰেণ্ডছ, এয়া ৰেল ষ্টেচনৰ ভিউ অতি মনোমোহা। ৰাতি এন্ধাৰো হৈ আছে যিহেতু অলপমান আপোনালোকে ভিডিঅ'টো অলপমান ডাৰ্ক দেখা পাব। ৰাতি 3টা বজাৰ ভিডিঅ' এইটো বনাই আছোঁ, আপোনালোকে চাই নিশ্চয় ভাল পাব আৰু ভিডিঅ'টো চাই থাকিব। ফ্ৰেণ্ডছ, এয়া আমি জাৰ্ণি আৰম্ভ কৰিলোঁ ষ্টেচনৰ পৰা। এতিয়া আমি হাফলঙৰ টাউনলৈ গৈ আছোঁ, এটা ৰুম বা এটা হোটেল বিচাৰি আছোঁ যিহেতু ইয়াতে বোলে হোটেলৰ সিমান ব্যৱস্থা নাই। তথাপিও নতুন নতুনকৈ বহুত লজ খুলিছে, লজ এটা পালেও আমাৰ বহুত হয় যিহেতু বহুত ৰাতিপুৱা হৈ আছে, এতিয়া 5টা বাজিছে। হোটেলত ৰুম পোৱাটোও টান বুলিয়ে ক'লে আমাৰ ড্ৰাইভাৰজনে, তথাপিও আমি এজন বিচাৰিব লাগিব। ফ্ৰেণ্ডছ, আমি এতিয়া ৰুম বিচাৰি আছোঁ, ৰুম পোৱা নাই, চব ৰুম ফুল হৈ আছে, সেইকাৰণে ৰুম বিচাৰি আছোঁ। আৰু আমাৰ বিৰাট সোনকাল হ'ল যিহেতু আমি 3টা বজাতে নমাই দিলে আমাক ট্ৰেইনখনে, সেইকাৰণে আমাৰ বিৰাট অসুবিধা হৈছে। এতিয়া জাষ্ট 6টা বাজিছে, সেইকাৰণে আমাৰ বিৰাট প্ৰব্লেম হৈছে। এতিয়া ৰুম এটা পালে হৈ যায় আৰু। ফ্ৰেণ্ডছ, ফাইনেলি আমাৰ ৰুম পাই গ'লোঁ। ৰুমটো ডাঙৰ, আহল বহল আৰু ধুনীয়া এখন বিচনা আছে। ৰুমটো ভাল, ডাঙৰ, আহল বহল, ভালে, ফিউজো আছে, আপোনালোকক দেখাই আছোঁ, বাহিৰখনো দেখাই আছোঁ। এই আমাৰ বাহিৰখন, ইয়াৰ পৰা অলপমান গ'লে আপোনালোকে হাফলং টাউন পায়। ফ্ৰেণ্ডছ, যিহেতু ৰুম পাই গ'লোঁ, অলপমান ফ্ৰেছ হৈ ল'ম। ফ্ৰেছ হৈ কিনে অলপমান জিৰাই কিবা এটা খাই লৈ আমি হাফলং চাবলৈ যাম। আপোনালোককো দেখাম ভিডিঅ'টোত, আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু মোৰ ভিডিঅ'টোত লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। টু বি কণ্টিনিউ নিউ হাফলং ব্লগছ।